অনুৰোধ কৰিছিলো এই সম্পৰ্কত ইতিমধ্যে বিভিন্ন দিশ আগবাঢ়ি গৈছে আৰু এতিয়া কেবিনেটৰ বৈঠকত হবলগীয়া সিদ্ধান্তৰ বাবে অপেক্ষা কৰি আছো এয়াৰপৰ্ট অথৰিটি অব ইণ্ডিয়াই আমাক অনুভৱ অনুৰোধ কৰিছিল যে আপোনালোকে আমাক মাটিটো হেণ্ডঅাৰ কৰি দিয়ক যাতে আমি কেবিনেটত যাব পাৰো আজি আমাৰ ৰাজ্য চৰকাৰৰ কেবিনেটে এয়াৰপোৰ্ট অথৰিটি অৱ ইণ্ডিয়া লিমিটেডত প্ৰায় তিনি হাজাৰ বিঘা মাটি দলু টি ইষ্টেটৰ যি চৰকাৰীকৰণ ইতিমধ্যে হৈ গৈছিলে এই মাটিডোখৰ আমি তেওঁলোকক হেণ্ডঅাৰ কৰি দিয়াৰ সিদ্ধান্ত লৈছো যাতে তেওঁলোকে কেবিনেটত এই এয়াৰপৰ্টখন অনুমোদনৰ চূড়ান্ত ব্যৱস্থা গ্ৰহণ কৰিব পাৰে আজি মিছন বসুন্ধৰাৰ অধীনত কেবিনেটে আৱণ্টনৰ কেবিনেটত আছাম লজিষ্টিক এণ্ড ৱেৰ হাউচিং পলিচি দুই হাজাৰ পঁচিশ আমি অনুমোদন কৰো ইয়াৰ জৰিয়তে আমি অসমক এখন লজিষ্টিক হাবলৈ ৰূপান্তৰ কৰাৰ বাবে আমি চেষ্টা কৰিম কাৰণ গোটেই উত্তৰ পূৰ্বৰ দুৱাৰমুখ হিচাপে আমি যদি অসমত লজিষ্টিক চেণ্টাৰ এটা বনাব পাৰো তেতিয়াহ'লে আমি অসমৰ জি ডি পি আৰু অসমৰ নিবনুৱাসকলক আমি বহুখিনি সহায় কৰিব পাৰিম ইতিমধ্যে আমাৰ গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত এৰ স্পেচ এণ্ড ডিফেন্স অট'মেটিভ এণ্ড ইলেক্ট্ৰিক ভেহিকেল ইণ্ডাষ্ট্ৰিজৰ চাকৰি কৰিবৰ বাবে যিটো নলেজ লাগে জ্ঞান লাগে তাক আনিবৰ বাবে বা তাক জানিবৰ বাবে আমি আছাম ইঞ্জিনিয়াৰিং কলেজত ডাঙৰ এটা প্ৰকল্প নিৰ্মাণ কৰি আছো য'ত নেকি দচাল্ট চিষ্টেম ইণ্ডিয়া প্ৰাইভেট লিমিটেড যোনে ৰাফেল আদিৰ কাম কৰে তেওঁলোকে এই প্ৰকল্পটো অসম চৰকাৰৰ লগত যুটীয়া উদ্যোগত আগবঢ়াই নিব দুশ তিয়াল্লিছ কোটি টকাৰ প্ৰকল্প হ'ব পাঁচ হাজাৰ স্কুৱাৰ ফিট এৰিয়াত হ'ব আছাম ইঞ্জিনিয়াৰিং কলেজত হ'ব ইয়াৰে দুশ কোটি টকা দছাল্ট ইঞ্জিনিয়াৰিং চিষ্টেম লিমিটেডে ব্যয় কৰিব তিৰাল্লিছ কোটি টকা ৰাজ্য চৰকাৰে ব্যয় কৰিব এই প্ৰকল্পটোত আজি আমি অনুমোদন জনাওঁ আৰু পোন্ধৰ জানুৱাৰীৰ আশে পাশে এই প্ৰকল্পটোৰ কাম আমি প্ৰকল্পটোৰ কাম আমি আৰম্ভ কৰিব পাৰিম আজি আমাৰ বহুদিনৰ পৰা ডিমা হাছাও জিলাত আঠশ চৌৰাশীটা ফেমিলিয়ে চাৰি লেন নেচনেল হাইৱে কম্পেনচেশ্যন এটা পাব বাকী আছিল তাকো আজি কেবিনেটে অনুমোদন জনাই আজিৰ কেবিনেটে কাৰ্বি আংলং জিলাৰ লংবাকু বুলি স্থানত এখন নতুন সৈনিক স্কুল নিৰ্মাণৰ সিদ্ধান্তক অনুমোদন জনায় এই সৈনিক স্কুলখন নিৰ্মাণ কৰোতে আহ প্ৰায় তিনিশ পয়ত্ৰিশ কোটি টকা ব্যয় হব ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যুটীয়া ভাৱে এই ব্যয় বহন কৰিব আমি এই সৈনিক স্কুলখন নিৰ্মাণৰ বাবে প্ৰয়োজনীয় প্ৰশাসনীয় অনুমোদন আজি কেবিনেটে অনুমোদন দিয়া শেষত মই এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকক কব বিচাৰো যিটো অতিশয় গুৰুত্বপূৰ্ণ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীয়ে এটা ৰিকমেণ্ডেশ্যন দিছিল যে ক্লাছ ছিক্স ছেভেন আৰু এইটত অসমৰ বুৰঞ্জী আৰু অসমৰ জিঅ'গ্ৰাফী আমি বাধ্যতামূলকভাৱে পঢ়াব লাগে নট এজ এ অপচনেল চাবজেক্ট নট এজ এ ইলেক্ট্ৰিভ চাবজেক্ট এজ এ মেণ্ডেটৰী ছাবজেক্ট আমি পঢ়াব লাগে আজি আমাৰ কেবিনেটে পঞ্চাছ নম্বৰৰ অসমৰ বুৰঞ্জী আৰু পঞ্চাশ নম্বৰৰ অসমৰ জিঅ'গ্ৰাফী দুখন স্বতন্ত্ৰ দুটা পাঠ্যক্ৰমক আজি কেবিনেটে মঞ্জুৰি দিছে আৰু এইটৰ ষ্টুডেণ্টে অসমৰ বুৰঞ্জী আৰু অসমৰ ভূগোল বাধ্যতামূলকভাৱে পঢ়িব লাগিব ই ইলেক্ট্ৰিভ নহয় বা ই অপচনেল নহয় ই ঐচিক নহয় ই মেণ্ডেটৰী হব গতিকে আজি সমাজ বিজ্ঞানত আগতে এশ নম্বৰত এই গোটেইকেইটা চাবজেক্ট সোমাই আছিলে এতিয়া আমি সমাজ বিজ্ঞানটো পৃথক কৰি দিলো ভূগোলটো পৃথক কৰি দিলো বুৰঞ্জীটো পৃথক কৰি দিলো এতিয়া এজন ষ্টুডেণ্টে ছিক্স ছেভেন এইটত সমাজ বিজ্ঞানৰো পঞ্চাশ নম্বৰ পঢ়িব লাগিব ভূগোলৰো পঞ্চাছ নম্বৰ পঢ়িব লাগিব পঞ্চাছ নম্বৰ বুৰঞ্জী পঢ়িব লাগিব আকৌ এবাৰ মই কৈছো এই দুখন কম্পালচৰী হ'ব অপচনেল নহয় ঐচিক নহয় বাধ্যতামূলক হ'ব তাৰ ফলত ষ্টুডেণ্টসকলৰ এশ নম্বৰৰ বোজ এটা বাঢ়িব কিন্তু আমি ভাবিছো যে এই এশ নম্বৰৰ বোজ এটা বাঢ়িলেও ই অসমৰ ছাত্ৰ ছাত্ৰীক অসমৰ ভূগোল বুৰঞ্জীৰ বিষয়ে জ্ঞান দিব আৰু ভৱিষ্যতলৈ এজন সুস্থ সবল নাগৰিক হোৱাত তেওঁলোকক সহায় কৰিব আজিৰ কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো অনুমোদন কৰা হয় আৰু এই সিদ্ধান্ত অনুমোদনৰ ফলত জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীৰ আত আৰু এটা অনুমোদন কেবিনেটে ৰূপায়ণ কৰিব পাৰিলে আৰু ৰূপায়ণৰ প্ৰক্ৰিয়া অনাগত দিনতো এনেকুৱা ছাবজেক্ট কেইবাটাও আছে আগলৈকেও চলি থাকিব আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে সুধিব পাৰে কাৰ্বি আলঙত এখন হব ডিফুৰ কাষত থ্ৰী হাণ্ড্ৰেড থাৰ্টি ফাইভ ক্ৰছ তাত মিনিষ্ট্ৰি অফ ডিফেন্স ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে ইয়াত আশী শতাংশ টকা খৰচ কৰিব বিশ শতাংশ টকা ৰাজ্য চৰকাৰে খৰচ কৰিব অসমৰ স্কুল হ'ব টেণ্ডাৰ আদি হৈ গল নিৰ্মাণৰ কাম আমি জানুৱাৰীত আৰম্ভ কৰিব পাৰিম আজি প্ৰশাসনিক অনুমোদন ইতিমধ্যে এশ কোটি টকা আমাক মুকলি কৰি দিছে গোৱালপাৰাৰ পিছত কাৰ্বি আংলঙত অসমৰ দ্বিতীয়খন সৈনিক স্কুলুকু না ইনিয়েলি উই থট ডেট গৱৰ্নমেণ্ট উইল পুট মানি বাট নাও গৱৰ্মেণ্ট বেছিকেলি বিকজ অফ দা ফ্ৰম ভেৰিয়াইভেট স্প Uh, there was no requirement for some government to put money, money, maybe a small amount we have to put, but majority fund has been raised through sponsorship. However, uh, we are not that young, so we are not going to, serve, uh, going to, to see the post Malone, but definitely for the first time, people from America is coming, people from UK is coming. Uh, not, we used to go to Shillong, but this time পিপল ফ্ৰম শ্বিলং নাগালেণ্ড ইটানগৰ দে আৰ কামিং চ' আফটাৰ ফ'ৰ ফাইভ দিছ কাইণ্ড অফ শ' আই থিংক গুৱাহাটী কেন ইমৰ্জ এজ এ হাফ ফৰ কনচাৰ্ণ ইকনমী লাইক শ্বিলং টুডে শ্বিলং হেজ ফাৰ্মলি এষ্টাব্লিছ ইটছে গুড চেণ্টাৰ ফৰ কনচাৰ্ট ইকনমী আছাম ইট ইজ এ বিগিনিং বাট মাইল টু গোট সামাজিক মাধ্যমে এইটো কথা বুজি পাব লাগে যে জুবিন গাৰ্গ জীয়াই থাকোতে পোচ মালন অহাৰ সিদ্ধান্ত লোৱা হৈছিল আৰু জুবিন গাৰ্গে ইয়াক কেতিয়াও বিৰোধিতা কৰা নাছিল শিল্পীকতো শ্ৰদ্ধা জনাই শিল্পীয়ে গতিকে যিসকলে বিৰোধিতা কৰিছিলে এইটো তেওঁলোকৰ কথা হব পাৰে এইটো ডেফিনেটলি জুবিন গাৰ্গৰ কথা নহয় কাৰণ জুবিন গাৰ্গ জীয়াই থাকোতে কেবিনেটে কনচাৰ্ট ইকনমীৰ সিদ্ধান্ত লৈছিল জুবিন গাৰ্গ থাকোতে শিল্পীয়ে শিল্পীক কেতিয়াও বিৰোধিতা নকৰে আৰু মই ভাবো যে অসমলৈ আহিলে পৌচ মালনেও জুবিনৰ বিষয়ে জানিব পাৰিব ইট ইজ গুড ফৰ আছাম ভাল হ'ব আৰু ইয়াত নাহিলেওতো টিভিত মানুহে চাবই পাৰিব গতিকে অসমত কনচাৰ্ট ইকনমি আগবাঢ়িলে আমাৰ নিশ্চয় অসমৰ নাম হব অসমৰ গৌৰৱ হব ৰাজ্যখন আগুৱাই যাব আমি ইয়াত নকৰিলে শ্বিলংত কৰিলেহেতেন দুঘণ্টা লাগিলেহেতেন গুৱাহাটীৰ পৰা লৰাবোৰ শ্বিলংলৈকে গলহেতেন গতিকে আজি যুৱ সমাজে ইয়াতে সুযোগ পাব হ'ব খালি এটা কথা সংবাদ মাধ্য়মত প্ৰচাৰ কৰাৰ দৰে এইখন অসম চৰকাৰৰ ইভেন্ট নহয় আমি মাত্ৰ ফিল্ড দিছো সহযোগিতা কৰিছো কিন্তু আমাৰ ইভেণ্ট নহয় আমি তাত কোনো চাব নাযাওঁ সংবাদ মাধ্য়মৰ বহুতে ভাবিছে যে অসম গভমেণ্টে কোটি কোটি টকা দি আনিছে আমাৰ ইয়াত কোনো ফাইনেন্সিয়েল ইনভলভমেণ্ট নাই আৰু আমি তাত জড়িতও নহয় আমি মাত্ৰ ভেটেনাৰী ফিল্ডখন দিছো বিশ ত্ৰিশ লাখ টকা যদি কিবা ডিপাৰ্টমেণ্টে খৰচ কৰিছে তাকো মই মানাই কৰিছো পিছত মই খবৰ লম কিন্তু এইখন ইভেণ্ট বুক মাই শ্বৰ পৰা হৈছে অসমৰ অসম চৰকাৰ ইয়াত জড়িত নহয় আৰু তেনেকে কাৰ্বি আংলংতো আৰু এটা শ্ব' আহি আছে বিশাল মিশ্ৰ নৰ্থ কাছাৰতো আহি আছে ডিমা হাছাৰতো আহি আছে গতিকে পষ্টমালে অকল অহা নাই অসমত এই সময়ছোৱাৰ ভিতৰত তিনিটা শ্ব' আহি আছে আৰু মই দেখিছো যে হৰ্ণ বিলতো বহুত ধুনীয়াকৈ ফেষ্টিভেল আৰম্ভ হৈছে আনকি অখিল গগৈয়ে হৰ্ণ বিল ফেষ্টিভেল চাব গৈছে আমিহে কতো যোৱা নাই

আৰু মই শুনা পাইছো সেই চিনেমাখন সাগৰক লৈ সেইকাৰণে জুবিন গাৰ্গক ডক্তৰে হাক দিছিল যে সাগৰত নাযাব সেইখন চিনেমা চালেইটো মই বাহিৰত আহি প্ৰশ্ন সুধিব লাগিব যে সাগৰত কেনেকে জুবিন গল সেইকাৰণে মই লাষ্টত এদিন ধুনীয়াকৈ চাম কিন্তু চিনেমাখনৰ যদি আপোনালোকে দৃশ্য পথ দেখে আগতে মই কথাটো কোৱা নাছিলো কাৰণ চিনেমাখন ভাল কৰি চলক বুলি কিন্তু চিনেমাখনৰ শ্বুটিং সাগৰত হৈছিলে আৰু নেম কেয়াৰ হস্পিটেলত জুবিনক ক্লিয়াৰলি ইনষ্ট্ৰাকশ্যন দিয়া হৈছিলে যে জুবিন সাগৰ আৰু জুইৰ কাষত যাব নোৱাৰে গতিকে আপোনালোকেও এই প্ৰশ্নটো কতো কৰা মই দেখা নাই যে কেনেকে জুবিন সাগৰত গ'ল সিদিনাখন চিনেমাখনৰ প্ৰযোজক মোৰ তাত আহোতে মই তেওঁক সুধিছিলো যে শ্ৰীলংকাত আপোনালোকে জুবিনৰ মই দেখা নাই চিনেমাখন কিন্তু সাগৰক লৈ হৈছে নে নাই গতিকে মুখ্যমন্ত্ৰী এজনে চোৱাৰ পিছতো কথাটো ফাইলত লিখিব লাগিব মই সেইকাৰণে শেষৰ ফালে চাম বুলি ভাবি থৈছো তেতিয়া আৰু কোনো হেৰি নাই গতিকে আৰামত এদিন বঢ়িয়াকৈ চাই চাই লৈ আহিম আৰু জুবিনৰ চিনেমা চোৱা নাই কাৰণে মই পোষ্ট মালন আদিও চাব নাই যোৱা একেবাৰে লাষ্টত যাম গোটেইখিনি কৰি কিন্তু এই কথাটো মোৰ মনত কুটকুটাই থাকে মই এনে নকওঁ বুলি ভাবো কিন্তু তথাপিতো কোটকোটাই আছিল কাৰণে ওলাই গল যে ইমান ডক্তৰে হাক দিয়াৰ পিছতো এই কাৰণে যে মই যোৱাবাৰ কৈছিলো এটা ইণ্টাৰভিউত যে জুবিনৰ ইনকুৱাৰীৰ পিছত আৰু এটা ইনকুৱাৰী হ'ব নেগলেক্টৰ ওপৰত ক্লিয়াৰলি লিখি দিয়া আৰু পানীত হৈছিলো জুবিনৰ জীৱনক লৈ বহুত দিন আগৰ পৰাই আমি বহুতে হেতালি খেলি আছিলো হয় নহয় মই ঠিক কথা কৈছো নে নাই গতিকে সেইকাৰণে কবাত ক'ৰবাত যেতিয়া মই নাযাওঁ তেতিয়া বুজি পাব যে কিবা এটা কাৰণ আছে সেইকাৰণে মই অলপ দূৰে দূৰে ঘূৰি থাকো বাকীতো আৰু কি আছে মই চিনেমাখন চোৱা নোচোৱাৰ লগতো চিনেমাখনৰ জনপ্ৰিয়তা কম বেছি নহয় নে হ'ব সেইটো আপোনালোকে ভাবে যে চি এম এ চাব যোৱা নাই কিবা কাৰণত যোৱা নাই এইটো এটা পজিটিভ কাৰণ আছে কাৰণ গ'লে মই প্ৰথমতে এইটো কথা কব লাগিলহেতেন যদি ফাৰ্ষ্ট দিনা গ'লোহেতেন মই এই প্ৰশ্নটো ফাৰ্ষ্ট দিনাই সুধিলোহেতেন তেতিয়া চিনেমাখনক লৈ বিতৰ্ক আৰম্ভ হলে এতিয়া কলেও আপত্তি নাই কাৰণ চিনেমাখন প্ৰায় চোৱা হৈয়ে গল সেইকাৰণে তেওঁলোকে শ্যাম কানু মহন্ত আৰু কি নাম তাৰ সিদ্ধাৰ্থ শৰ্মাক বচাব খুজিছে তেওঁলোকে চাৰ্জ শ্বিটখন দিয়াত বাধা দিব চেষ্টা কৰি আছে এতিয়া তেওঁলোকে কৈছে এইটো এমিয়ে ইনকুৱাৰী কৰিব লাগে এমিয়ে কি পুলিচ নেকি তাৰমানে যিসকলে অসম গৰ্ণমেণ্টৰ ইনকুৱাৰীটোক বাধা দি আছে তেওঁলোকে কি বিচাৰিছে আমি হাত দাঙি দিওঁ তেতিয়াতো সঞ্জীৱ কি নাম সিদ্ধাৰ্থ শৰ্মাৰ শ্যাম কানুটোৱে বেইলে পাই যাব আমি বুলিহে আজি তিনিমাহ ধৰি ৰাখিলো নহলে আজিলৈকে কোন ডাঙৰ মানুহ জেলত তিনি মাহ কোন চৰকাৰে ধৰি ৰাখিব পাৰিছে মোক কওকচোন আজিলৈকে অসমৰ বুৰঞ্জী কোনবা ডি জি পিৰ ভায়েকক কোনবা ভাইচ চেন্সেলৰ ভায়েকক কেতিয়া অসমৰ হিষ্ট্ৰিত তিনিমাহ জেলত ধৰি ৰাখিছিল কৰবী দুবৰীৰ হত্যাকাণ্ড হৈছে গুৱাহাটীৰ মাজমজিয়াত দুগৰাকীকৈ মাক জীয়েকক গুৰুম গুৰুম কৰি মৰা হৈছিলে

সিঙ্গাপুরে দিব তিখে আমি দিব তো মোক তো করবা ধন্যবাদ দিবাই কেন তো বেল হওয়া নাই আজি তিন মাহ হয়ে গল আগতে মোক কি কোয়া হৈছিল যে লগত ভাল এতিয়া কোনে উলালে বারে বারে তো বেয়া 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 বলি কোনে কই আছে যি সকলে সিদ্ধাৰ্থ আৰু শ্যাম কানু দোষী সাব্যস্ত হোৱাটো নিবিচাৰে প্ৰথমতে কি কৈছিল ভাল জেলত লৈ গল অতিথি শালত লৈ গল এতিয়া আপোনালোকে এদিন হলেও লিখিব লাগে যে তিনিমাহি মাতি থৈ আছে বুলি কোনেটো নিলিখে আজি তিনি মাহ যিবিলাকে ৰিজৰ্টত পঠোৱা বুলি লিখিছিল আজিলৈকেতো কোৱা নাই যে আমাৰ ভুল হৈছিলে মুখ্যমন্ত্ৰীক এনেকে গালি পাৰাটো ভুল হৈছিলে কব লাগিছিল নাই কোনোবাই কওকচোন চিঞৰ বাখৰ হয় মহ আঠুৱা দিয়া নাই মবাইল ফোন দিয়া নাই খাব ভালকৈ পোৱা নাই জেলৰ যি নিয়মতকৈ এটা টুকুৰা ৰুটি ভালকৈ খাব দিয়া নাই তিনিমাহটো হৈ গল চাওঁতে চাওঁতে কোনেও জামিন লব পৰা নাই নেপাৰিছে কওক

কিন্তু মই যিখিনি কৰিছো আগতেও তো কোনো কৰিব পৰা নাছিলে কিমান ডাঙৰ ডাঙৰ ক্রাইম অসমত হৈ গৈছে তেনেকে কাবা ডাঙৰ মানুহৰ ঘৰ লড়া আজি লৈকে তিনি মাহ আছে নেকি জানো কিবা নহয় কিবা কৰি তো উলাই আহে মইতো ধৰি ৰাখিছো আমাৰ গৰমেন্টে ৰাকেশ পালক ধৰি ৰাখিলে আৰু আমি এতিয়া শ্যামকানু সিদ্ধাৰ্থক ধৰি ৰাখিলো

ছিংগাপুৰে ছিংগাপুৰ আৰু চাৰ্জ শ্বিটখন দেখিলে আপোনালোকেতো বুজিয়ে পাব গোটেই ঘটনাটো কি হৈছিলে এপ্লাই কৰিব লাগিব খালি কপিটো আমি দিব নোৱাৰো কপিটো আপোনালোকে এপ্লাই কৰি পেলাই কোৰ্টৰ পৰা নিব লাগিব বুজি পালে গতিকে এইটোৱে কথা